আৰু আজি মানে কোনো মট ব্লগ নহয় আৰু আজি গম পাইছে স্পেশালি আজি কা বার্থডে হয় জুবিনদা বার্থডে তো এখানে ভাবিলো জুবিনদা বার্থডে আৰু এফালে পুরা জুবিনদা একদম ডাই হার্ট ফ্রেন হৈ আছে কোন না লাগে কেনে গ আজি দিনটো কেনে বহুত ভাল লাগিছে আজি দিনটো গানে কেনে গ মানে ভাল লাগিছে আজি জুবিন গার্গৰ 50 বছৰ অতিক্ৰম কৰিছে ভাল লাগিছে জুবিনদা আজি জেনেকে আমাক ইমান ধুনিয়া ধুনিয়া গান উপহার দি আছে আগলো জেনেকে উপহার দি যাও খৰু পা ডাঙৰ হৈছে জুবিনদা গান শুনি আগলো যেতে শুনি যাব পাৰো তাকে কামনা তেওঁ খুব সুলভ মন তেওঁৰ প্ৰতিটো সৰু লগতো সৰু হৈ যায় ডাঙৰ লগতো ডাঙৰ হৈ যায় ভাল লাগে সদায় কথা জুবিনদা এইটো বস্তু ভাল লাগে মানে এটা বস্তু কি হয় ধৰক এতিয়া মোৰ যিটো এজ ন সেইটো এজৰ লগত জুবিনদা তেনেকৈ মিলি যায় মানে প্ৰতিটো এজৰ লগতে জুবিনদা মিলি যায় আৰু সেইটো কাৰণে বহুত বেছি ভাল লাগিছিল আৰু জুবিনদা গান আজিকালি মানে নুশুনা মানুহ চাগে কোনো নাই আৰু গাইছ মানে আজি জুবিনদা বাৰ্থডেটো মই যিহেতু যোৰহাট যোৱা কথা আছিলে সেইটো এটা প্ৰব্লেমৰ কাৰণে যোৰহাট যাব নোৱাৰিলোঁ তথাপি মানে যোৰহাটত কালি ৰাতি কেনেকুৱা কি প্ৰগ্ৰাম চলি আছিলে মই আপোনালোকক অলপ ক্লিপকেইটা দেখাম তাৰ ফালৰ পৰাও জুবিনদাক মানে জন্মদিনৰ শুভেচ্ছা জাছিলোঁ বাকী সঁচাকে একদম সৰু পৰা ডাঙৰ হলো জুবিনদা মানে অসমত এজনেই চেলিব্ৰিটি আছে আৰু সেইজন কোন জুবিনদা যিমানে যিমান আসাম আৰু আমাৰ নগাঁৱতো জুবিনদাৰ যিটো ফেন ক্লাব আছিলে তো তাৰ সেই ফেন ক্লাবত মানে জুবিনদা 12টামান বজাত আহিব বুলি কৈ আছিলে আহিব নে নাহে সেইটো কোৱা আহিব আহিব আৰু আহিলে তাত এবাৰ যাব লাগিব দাই যাব লাগিব বা আৰু গাইছ আজি জুবিনদাৰ বাৰ্থডে কাৰণে এটা ধুনীয়া ডাইলগ হ'ব তাৰপিছত এটা গান হ'ব আৰু গানটো গাই দিয়া ফাৰ্ষ্ট ডাইলগটো মোৰ কোনো জাতি নাই মোৰ কোনো ধৰ্ম নাই আৰু গানটো ষ্টাৰ্ট মই মুক্ত মই কাঞ্চনজংঘা কি দরে খাও কি দরে হুম সাই যাবাহি নিরনে স্বপ্ন যত নাই জীবনও নাই আছে মাথু নিদাকার হুয়া তো এটাই আসলে জুবিনদার গান আর জুবিনদার গান মানে কসা এক্সমান তেনেকে ভূপেন হাজরিকা গান অকর মানে অন্তরে অন্তরে সুমাই আসলে তেনেকে জুবিনদার গানও তেনেকে আমার বিশেষকৈ আমাৰ মানে এইটো এজৰ চামটোত ন পুৰা একদম মানে হিৰ চুই গৈছিলে তো গাইছ বাকী দেখা পাইছিলে যোৰহাটত যিটো জেগাত মানে জুবিনদাৰ বাৰ্থডে চেলিব্ৰেশ্যন কৰিব তাত যিখন ফটো বনাইছিলে ফটোখন মানে 120 ফুটমান হ'ব আৰু ইমান ডাঙৰ ফটো বনাইছিলে দেখি বহুত ভাল লাগিছে মই আপোনালোকক ক্লিপটোত দেখালোঁ অলৰেডি চাই লওক ইমান ধুনীয়া লাগিছে আৰু মানে যাব নোৱাৰাৰ কাৰণে বেছি বেয়া লাগিলে তো যাব পৰা বহুত ভাল লাগিলে ন অলৰেডি প্লেনিং হৈ আছিলে কিন্তু মই ইয়াৰ আগৰ মাহত গুচি যোৱাৰ কাৰণে তো যাব নোৱাৰিলোঁ বাকী নেক্সট ইয়াৰ তেনেকৈ যদি পাৰোঁ যাব লাগিব আৰু যদি আমাৰ আজি নগাঁৱত আহে তেতিয়াহ'লে তাতে যদি পাৰোঁ এবাৰ লগ কৰিব লাগিব আৰু আজিলৈ ভিডিঅ'টো ইমানতে সামৰিলোঁ যদি ভিডিঅ'টো ভাল পালে তেনেহ'লে লাইক কৰিব আৰু এইটো ভিডিঅ'ত একো লাইক শ্বেয়াৰ দৰকাৰ নাই যিহেতু জুবিনদা বাৰ্থডে কোনো মোক ছাবস্ক্ৰাইবাৰ বা ভিউৱাৰ্ছৰ কাৰণে মই এইটো ভিডিঅ' বনোৱা নাই মনৰ পৰা ভাল পাওঁ কাৰণে ভিডিঅ'টো বনালোঁ বাকী কোৱা সদায় জুবিনদা আমাৰ মাজত সদায় জীয়াই থাকিব জয় আই অসম জয় আই জুবিনদা মনরে মরমি তুমি এই কি জানি।